হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু আহিল তোমালোকৰ 2024 বৰ্ষত যোনে যোনে HS ছেকেণ্ড ইয়াৰ পাছ কৰিছা তেওঁলোকৰ বাবে এটা ভাল খবৰ। সেই খবৰটো হ'ল যে তোমালোকৰ কোনে কোনে স্কুটি পাব সেই নামৰ লিষ্টখন আহি গ'ল। সেই নামৰ লিষ্টখন কেনেকৈ চাব লাগিব মই তোমালোকক ক'ম, বাট তাৰ আগতে অলপমান ইম্পৰ্টেণ্ট কথা আছে, সেইখিনি চাই লোৱা। কোনে পাব স্কুটি? কোনে পাব? ইয়াৰ উত্তৰ হ'ব যোনবোৰ ল'ৰা, সেই ল'ৰাই যদি 75% পাইছে হাই ছেকেণ্ডেৰীত মানে HS ছেকেণ্ড ইয়াৰ এক্সামটোত তেতিয়া পাব, আৰু ছোৱালীৰ কাৰণে 60% লাগিব। যোনবোৰ ল'ৰা ছোৱালীয়ে ড্ৰপ দি পেলাই পৰীক্ষা দিছে, মানে একেবাৰে এবাৰ নিউ পৰীক্ষা দিয়া নাই, ড্ৰপ দিছে এবাৰ, সিহঁতে স্কুটি নাপায়, লাগিলে যিমান পাৰ্চেণ্টেজ নাপাওক কিয়। আৰু নেক্সট ইয়াৰৰ পৰা ছোৱালীৰ কাৰণে 75% কৰি দিব স্কুটি পৰ ক্ৰাইটেৰিয়া, ঠিক আছে। আৰু যদি নাম নাই তেন্তে তোমালোকে এই ইমেইলটোত ইমেইল কৰিব পাৰিবা যে তোমালোকৰ নাম নাই, ঠিক আছে। এতিয়া কেনেকৈ চাব লাগিব ব'লা। এতিয়া মই ডেছক্ৰিপশ্যনত লিংক এটা দিছোঁ, চোৱা। সেই লিংকটোত ক্লিক কৰিলে তোমালোকে ডাইৰেক্টলি এই পেজটোত আহি যাবা। ইয়াত অহাৰ পিছতেই তোমালোকৰ এটা পেজ অ'পেন হ'ব। চোৱা, এনেকুৱা পেজ এটা অ'পেন হ'ব। ইয়াত লিখা আছে বয় আৰ্টছ PDF, বয় কমাৰ্চ PDF, বয় ছায়েন্স PDF। চ' মই চিলেক্ট কৰি ল'লোঁ বয় ছায়েন্স PDF। এতিয়া ডাউনলোড কৰি ল'বা তোমালোকে এনেকৈ। ডাউনলোড কৰাৰ পিছত তোমালোকৰ নামসমূহ চাব পাৰিবা। এতিয়া বহুত নাম আছে, তোমালোকে এনেকৈ ডাইৰেক্ট বিচাৰিব গ'লে তোমালোকৰ বহুত টাইম লাগি যাব। চ' মই এটা শ্বৰ্টকাট ক'ম, সেই শ্বৰ্টকাটেৰে তোমালোকে ধুনীয়াকৈ বিচাৰিব পাৰিবা নামটো। তোমালোকে তোমালোকৰ মোবাইলত য'ত PDFটো অ'পেন কৰিছা তাৰ ওপৰত এনেকুৱা চাৰ্চ আইকন এটা আছে, সেই চাৰ্চ আইকনটোত ক্লিক কৰি দিয়া। এতিয়া ক্লিক কৰি তোমালোকৰ নামটো চাৰ্চ কৰা, যেনেকৈ মোৰ নামটো মই চাৰ্চ কৰিছোঁ। এতিয়া চাৰ্চ কৰাৰ পিছত চোৱা, ডাইৰেক্টলি তোমালোকৰ নামটোলৈ লৈ যাব, যেনেকৈ মোৰটো লৈ আহিছে, ঠিক আছে। আৰু এইপিনে তোমালোকৰ নাম্বাৰো আছে। এনেকৈ যদি স্ক্ৰল কৰা তোমালোকৰ নাম্বাৰো আছে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰো আছে, তোমালোকে সেইবোৰো চাব পাৰিবা। আৰু তোমালোকৰ নামৰ লগত যদি ছেইম নাম আৰু কিছুমানৰ থাকে তেন্তে তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো চাবা, তাতে তোমালোকে পাই যাবা তোমালোকৰ মানে ৰিয়েল নামটো আহিছেনে নাই, ঠিক আছে। আজিলৈ বাই বাই।